Hello everyone, welcome to krishnaChura YouTube channel. আজি যে এডাল পিন্ধি আছো এই মণিমালাৰ লগত লকেটটো কি ধৰণে বনালো লং ভিডিও এটা লৈ আহিছো বলক ভিডিওটো ষ্টাৰ্ট কৰো। এই গহনাডাল বনাবলৈ আমাক লাগিব এটা মোল্ডেড ক্লে, যিকোনো ধৰণৰ আঠা, গোল্ডেন আৰু ব্লু কালাৰ, এডাল টাৰ্চেল, নাইলনৰ ৰছী আৰু গোল্ডেন কালাৰৰ বিটছ। এইটো লৈছোঁ মোল্ডেড ক্লে। ইয়াত 900 গ্ৰাম আছে। মই একেলগতে 300 টকা দি কিনি লৈছিলোঁ। এতিয়া ইয়াৰ পৰা দুটা উলিয়াই ল'ম। দুটা পেকেট থাকে, এটা হ'ল ক্লে, আনটো হ'ল হাৰ্ডনাৰ আৰু দুইটা ভালদৰে মিক্স কৰিব লাগে। মিক্স কৰি লোৱাৰ পিছত ক্লে অকণমান লৈ পিনি গোল গোল কৰি লৈছোঁ আৰু এটা পিনৰ মাজত এইটো ভালদৰে ৰাখি লৈ আঙুলিৰে টিপি টিপি চেপ দিম আৰু চেপ দিয়াৰ পিছত অলপ সময় শুকাবলৈ দিম। মই টোটেল 7টা বনাই লৈছোঁ আৰু এইখিনি শুকাই মানে এতিয়া লকেটটোকে বনাই লওঁ। লকেটটো বনাবলৈ ডাঠ কাগজত আঁকি লৈছোঁ আৰু কেঁচিৰে এইখিনি ধুনীয়াকৈ কাটি ল'ম। এইখিনি মই বহুত ডিটেইলছত দেখুওৱা নাই, থুলমূল আভাস এটা দিছোঁ কি ধৰণে বনাব পাৰি, কাৰণ মণিমালা মই কি ধৰণে বনাওঁ তাৰ এটা লং ভিডিঅ' যোৱা বছৰ বিহুতে দিছিলোঁ আৰু সেইটোত ভাল ৰেচপঞ্চ এটাও পাইছোঁ। আৰু যিসকলে মোৰ ভিডিঅ' এইটো চাই আছে তেনেহ'লে সম্ভৱতঃ আগৰ ভিডিঅ'টো চাইছেই, সেইকাৰণে মই আকৌ বহুত বেছি দীঘল কৰি দিয়া নাই। যদি চোৱা নাই তেনেহ'লে ইটো ভিডিঅ' চাই পিনি আপোনালোকে ধুনীয়াকৈ শিকিব পাৰিব। এই লকেটটো কি ধৰণে বনাইছোঁ তাৰো ভিডিঅ' অৱশ্যে মোৰ আগৰ ভিডিঅ'ত দিয়া আছে। মই দুডালকৈ মণি বনাইছিলোঁ এইটো ষ্টাইলৰ, সেইটো ভিডিঅ' চাই পিনি আপোনালোকে শিকিব পাৰিব। কিন্তু মই যি ধৰণে দেখাই দিছোঁ এতিয়া তাত আকৌ বেলেগত গৈ শিকাৰ কোনো প্ৰয়োজনেই নাই বাৰু। তথাপিও যিসকলে প্ৰথমবাৰ ক্লেৰ কাম শিকিছে তেওঁলোকৰ বাবে আগৰ ভিডিঅ'কেইটা চাই ল'লে অলপ বেছি সহজ হ'ব। মই প্ৰথমতে কাগজ টুকুৰা কাটি ল'লোঁ আৰু তাত ক্লে অকণমান লগাই চাইজত ৰাখি ল'লোঁ। তাৰপিছত অলপ 20% মান শুকোৱাৰ পিছত মই ইয়াত আইপিন লগাইছিলোঁ আৰু তাৰপিছত ডিটেইলছ দিবলৈ এই দীঘলীয়া দীঘলীয়া ৰছীবোৰ উলিয়াই পিনি লগাই ল'লোঁ। তাৰপিছত মই এতিয়া লাটুমকেইটাতো সেই একেধৰণে ৰছী উলিয়াই লৈ অকণমান আঠা লগাইছোঁ আৰু লাটুমটোৰ ওপৰত এই ৰছীকেইডাল শ্বেপটোৰ মতে পেষ্ট কৰি দিছোঁ। আপোনালোকে এই ধৰণে লগোৱাৰ সলনি আউটলাইনাৰ বা হাইলাইটাৰো ব্যৱহাৰ কৰিব পাৰিব, কিন্তু মই এইটো বেছিকৈ ব্যৱহাৰ কৰোঁ, সেইকাৰণে মই এই ধৰণেই বনাওঁ। এইডালো আগৰ মণিমালাডালৰ নিচিনাই, কিন্তু মই অকণমান বেলেগ এটা ডিজাইন উঠিবৰ বাবে লকেটটো বনাই দিছোঁ আৰু লকেটটো ইয়াত লগাই দিম। আগৰ মণিমালাডাল যিডাল বনাইছিলোঁ সেইডালত মই লকেট দিয়া নাছিলোঁ আৰু এইবাৰ ভাবিলোঁ দি চাওঁ। লাটুমকেইটা শুকোৱাৰ পিছত এতিয়া মাজৰ অংশখিনিত মই গল্ডেন কালাৰ কৰিছোঁ। এবাৰ গল্ডেন কালাৰখিনি শুকোৱাৰ পিছত আকৌ এবাৰ কৰিব লাগে, তেতিয়া ভালদৰে চাইনটো আহে, নহ'লে প্ৰথমবাৰত ভালদৰে জিলিকি নুঠে। আৰু মই যিখিনি অংশত ব্লু কালাৰটো ইউজ কৰিম সেইখিনি অংশত মই গল্ডেন কালাৰটো কৰা নাই, অকল মাজৰ অংশখিনিতে কৰিছোঁ আৰু এইখিনি শুকোৱাৰ পিছত এতিয়া মই ব্লু কালাৰটো ইউজ কৰিম। এই কালাৰটো চিনি পাইছেনে? মোৰ এই পুৰণা আলমিৰাডাল নতুন কৰোঁতে যিটো মই ব্লু কালাৰ ইউজ কৰিছোঁ সেইটোকে মই অসমীয়া গহনা বনোৱাটো ইউজ কৰিছোঁ। আপোনালোকে বহুত বেছি ভাবিব নালাগে, যিকোনো ধৰণৰ কালাৰ আপোনালোকে গহনাবোৰত ইউজ কৰিব পাৰিব। ব্লু কালাৰৰ জুৱেলাৰী মোৰ ওচৰত ইমান নাই, মই বেছিভাগ ৰেড কালাৰৰে বনাওঁ আৰু সেইকাৰণে মই এডাল ব্লু কালাৰত বনাওঁ বুলি ভাবিছোঁ। আৰু এইখিনি অলপ সময় শুকাবলৈ দিম কালাৰখিনি, তেতিয়ালৈকে মই লকেটটোত কালাৰ কৰোঁ বুলি ভাবিলোঁ। এইটো ভালদৰে শুকালে এতিয়া ইয়াত মই প্ৰথমতে ব্লু কালাৰটো কৰিম। আগৰ লাটুমকেইটাত মই যি ধৰণে প্ৰথমতে গল্ডেন কালাৰটো কৰিছিলোঁ তাৰপিছত ব্লু কালাৰটো কৰিছিলোঁ, ইয়াত কিন্তু তেনেকুৱা নহয়। মই প্ৰথমতে ব্লু কালাৰটো কৰি ল'ম, তাৰপিছত এইটো শুকোৱাৰ পিছতহে মই গল্ডেন কালাৰটো কৰিম। এনেকৈ আগত পিছত কৰাত একো ৰুল নাই, কিন্তু যিটো পাৰ্টত মোৰ গল্ডেন কালাৰটো কৰিবলৈ অকণমান আমনি হয় সেইটো পাৰ্টত মই দেৰিকৈ কৰোঁ। আৰু যিহেতু লাটুমটোৰ মাজৰ অংশখিনি সম্পূৰ্ণ খালী আছিলে সেইকাৰণে প্ৰথমতে মই গল্ডেন কালাৰটো কৰি ল'লোঁ। আৰু এইটোত যিহেতু ইমান খালী নাই সেইকাৰণে মই গ্ৰীণ কালাৰটো কৰি লৈছোঁ আৰু গল্ডেন কালাৰটো একেবাৰে শেষত কৰিছোঁ, তেতিয়া মোৰ গল্ডেন কালাৰটো ইমান খৰচ নহয়। বাহিৰত দি থোৱা মণিখিনি এতিয়া ধুনীয়াকৈ শুকালে, এতিয়া মই এইখিনি চিলাম, সেইকাৰণে গল্ডেন কালাৰৰ মণি লৈছোঁ। ইয়াতে সোমাইছে জাপিটো, যিটো মই আগৰ ভিডিঅ'ত দিছিলোঁ। আৰু এতিয়া মই প্ৰথমতে বাছি লৈছোঁ, 7টা বনাইছিলোঁ যিহেতু তাৰে 6টাহে মই ইউজ কৰিম।
তাকে ডাঙৰৰ পৰা সৰুলৈ গোটেইকেইটা প্ৰথমতে চাই লৈছোঁ। এই তিনিটা এফালে থাকিব, এই তিনিটা এফালে থাকিব আৰু মাজত এই লকেটটো দিম বুলি ভাবিছোঁ। এতিয়া লৈছোঁ এডাল টাৰ্চেল আৰু নাইলনৰ ৰছীডাল ডিঙিৰ জোখত দুবুকুতকৈ ল'ম আৰু এটা বেজীৰ সহায়ত এইখিনি চিলাবলৈ আৰম্ভ কৰিম। প্ৰথমতে টাৰ্চেলডালত বেজীটোৰ সহায়ত এটা গাঁঠি দি লৈছোঁ আৰু এতিয়া মই গল্ডেন মণি 30টা মণি প্ৰথমতে ভৰাই ল'ম। মোৰ মাতটো শুনি চাগে ইৰিটেডে হৈছে, কিন্তু উপায় নাই, চৰ্দি হৈ আছে সেইকাৰণে নাকেৰে উচ্চাৰণ হৈ থাকে। মোৰ প্ৰায় চৰ্দি হৈয়ে থাকে, সেইকাৰণে মোৰ মাতটোৱে এনেকুৱা বুলি আপোনালোকে ধৰি ল'ব। আৰু যদিহে বহুত বেছি ইৰিটেড হৈছে তেনেহ'লে মিউট কৰি চাব পাৰিব। এতিয়া প্ৰথমতে 30টা মণি চিলালোঁ, তাৰপিছত এটা লাটুম ভৰালোঁ আৰু 4টা মণি চিলালোঁ। তাৰপিছত তাতকৈ অকণমান ডাঙৰ লাটুম এটা ভৰালোঁ, আকৌ 4টা মণি ভৰাম, তাৰপিছত আকৌ লাটুম এটা ভৰালোঁ আৰু এই 3 নম্বৰ বাৰত এই লকেটটো ভৰাই দিলোঁ, আকৌ 4টা মণি ভৰাম। তাৰপিছত একেটা প্ৰচেছেই ৰিপিট কৰিম। এই 4টা মণি ভৰোৱাৰ পিছত অকণমান ডাঙৰ লাটুমটো ভৰাম, তাৰপিছত আকৌ 4টা মণি ভৰাম, আকৌ লাটুম 2টা ভৰাম। সেই ধৰণে ভৰাই পিনি কমপ্লিট কৰি ল'ম আৰু তাৰপিছত সম্পূৰ্ণ 30টা মণি ভৰাম আৰু এতিয়া ভৰাই হৈ গ'ল। সেইকাৰণে মই বেজীটোৰ পৰা নাইলনৰ ৰছীডাল এৰুৱাই টাৰ্চেলডালৰ মাজেৰে ভৰাই লৈ 3-4টা মান ধুনীয়াকৈ গাঁঠি দি দিছোঁ, যাতে সোনকালে এৰি নাহক আৰু আমাৰ গহনাডাল ৰেডি হৈ গ'ল। পালে কমেণ্ট কৰি জনাব। আজিলৈ আহিছোঁ, বাই।